আকাশবাণী গুৱাহাটী দুপৰীয়া আঞ্চলিক বাতৰি পঢ়িছো তন্মিতা ভৰদ্বাজে। আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ অধীনত আয় নিৰ্বিশেষে 70 বছৰ আৰু তাৰ ঊৰ্ধৰ বয়সৰ সকলো জ্যেষ্ঠ নাগৰিকক সামৰি লোৱা হ'ব। ইয়াৰ জৰিয়তে 4.50 কোটি পৰিয়াল উপকৃত হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত কেন্দ্ৰীয় কেবিনেটে কালি এই ক্ষেত্ৰত যাৱতীয় অনুমোদন জনায়। কেবিনেটৰ সিদ্ধান্তসমূহ প্ৰকাশ কৰি কালি কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী অশ্বিনী বৈষ্ণৱে কয় যে এই আঁচনি ৰূপায়ণৰ বাবে প্ৰাৰম্ভিকভাৱে 3,437 কোটি টকা মঞ্জুৰ কৰা হৈছে আৰু পৰ্যায়ক্ৰমে এই ধনৰ আবণ্টন বৃদ্ধি কৰা হ'ব। কেবিনেটৰ এই সিদ্ধান্তৰ ফলত দেশৰ 6 কোটি লোক উপকৃত হ'ব বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। কেন্দ্ৰীয় কেবিনেটৰ অনুমোদন অনুসৰি আৰ্থিক অৱস্থা যেনেকুৱাই নহওক লাগে দেশৰ 70 বছৰ আৰু তাৰ ঊৰ্ধৰ বয়সৰ সকলো নাগৰিকে আয়ুষ্মান ভাৰতৰ সুবিধা লাভ কৰিব। কেবিনেট সিদ্ধান্ত অনুসৰি এইসকল লোকক সুকীয়াকৈ কাৰ্ড প্ৰদান কৰা হ'ব আৰু তেওঁলোকে বছৰি অতিৰিক্তভাৱে 5 লাখ টকা পৰ্যন্ত চিকিৎসা ব্যয় লাভ কৰিব। আনহাতে কৰ্মচাৰী ৰাজ্যিক বীমা আঁচনি অথবা ব্যক্তিগত স্বাস্থ্য বীমা আঁচনিৰ অধীনত থকা নাগৰিকসকলেও আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ সুবিধা লাভ কৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় কেবিনেটৰ এই সিদ্ধান্তক ঐতিহাসিক আখ্যা দি আদৰণি জনাইছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এখন কল্যাণকামী ৰাষ্ট্ৰ গঢ়াৰ ক্ষেত্ৰত আয়ুষ্মান ভাৰতৰ সাৰ্বজনীনকৰণে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। ৰাজ্যত 15 ছেপ্টেম্বৰত হ'বলগীয়া উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত 3,000ৰো অধিক পদৰ বাবে 11 লাখৰো অধিক প্ৰাৰ্থী অৱতীৰ্ণ হ'ব। ৰাজ্যিক নিযুক্তি আয়োগৰ অধ্যক্ষ অজয় তিৱাৰীয়ে গুৱাহাটীৰ খানাপাৰাত কালি অনুষ্ঠিত এখন সংবাদমেলত এই তথ্য প্ৰকাশ কৰে। পৰীক্ষাৰ সবিশেষ তথ্য দি অধ্যক্ষগৰাকীয়ে কয় যে নিযুক্তি পৰীক্ষাত নকল কৰা প্ৰশ্নকাকত আগতীয়াকৈ ৰাজহুৱা কৰাকে ধৰি অন্যান্য অসৎ কাৰ্য প্ৰতিৰোধ কৰাৰ বাবে ৰাজ্য চৰকাৰে অসম লোক পৰীক্ষা নিযুক্তি প্ৰক্ৰিয়াত অসৎ উপায় প্ৰতিৰোধী ব্যৱস্থা আইন 2024 ৰূপায়ণ কৰিছে। সেই অনুসৰি নিযুক্তি পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰা লোকক 3 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহা হ'ব। তদুপৰি সংশ্লিষ্ট লোকজনক 1 লাখৰ পৰা 10 কোটি টকা পৰ্যন্ত জৰিমনা বিহা হ'ব। অধ্যক্ষ তিৱাৰীয়ে কয় যে আয়োগে সামাজিক মাধ্যমতো তীক্ষ্ণ দৃষ্টি ৰাখিছে। শ্ৰীতিৱাৰীয়ে 15 ছেপ্টেম্বৰত হ'বলগীয়া পৰীক্ষাটোক অসমৰ ইতিহাসৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা বুলি উল্লেখ কৰে। তেওঁ কয় যে এই পৰীক্ষাত 28খন জিলাৰ 2,305টা পৰীক্ষা কেন্দ্ৰত মুঠ 11,23,204গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব। এই পৰীক্ষা কেন্দ্ৰসমূহৰ ভিতৰত স্পৰ্শকাতৰ হিচাপে চিহ্নিত 429টা কেন্দ্ৰত অতিৰিক্ত আৰক্ষী আৰু গৃহৰক্ষী জোৱান নিয়োগ কৰা হ'ব বুলি অধ্যক্ষগৰাকীয়ে প্ৰকাশ কৰে। অধ্যক্ষ তিৱাৰীয়ে কয় যে পৰীক্ষা কেন্দ্ৰসমূহৰ 100 মিটাৰ ব্যাসাৰ্থৰ ভিতৰত বাহিৰা লোকৰ প্ৰৱেশ নিষিদ্ধ কৰা হৈছে। পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ মোবাইল বেগ, পানীৰ বটল, ঘড়ী আদি নিয়াটো বাধা আৰোপ কৰা হৈছে। শ্ৰীতিৱাৰীয়ে কয় যে চিচিটিভি কেমেৰা নথকা পৰীক্ষা কেন্দ্ৰত 3জনকৈ ভিডিঅগ্ৰাফাৰ দায়িত্বত থাকিব। তেওঁ কয় যে পৰীক্ষা সুচাৰুৰূপে অনুষ্ঠিত কৰাৰ বাবে জিলা আয়ুক্তৰ সৈতে আয়ুক্ত সচিব আৰু সচিব পৰ্যায়ৰ 1জন বিষয়াক দায়িত্ব দিয়া হৈছে। তদুপৰি প্ৰতিটো পৰীক্ষা কেন্দ্ৰত 1জন ৰাজপত্ৰিত বিষয়া আৰু বিদ্যালয় পৰিদৰ্শকক নিৰীক্ষক হিচাপে নিযুক্তি দিয়া হৈছে বুলি অধ্যক্ষ তিৱাৰীয়ে জানিবলৈ দিয়ে। পৰীক্ষাৰ্থীসকল যাতে পৰীক্ষা কেন্দ্ৰলৈ অহাত কোনো অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে স্থানীয় বাছ, টেম্পো আৰু পৰিবহণ নিগমৰ বাছৰ চলাচল সুচল কৰাৰ ব্যৱস্থা ল'বলৈ জিলা আয়ুক্তসকলক নিৰ্দেশ দিয়া হৈছে। শ্ৰীতিৱাৰীয়ে কয় যে পৰীক্ষাৰ্থীৰ সুবিধাৰ বাবে উত্তৰ পূব সীমান্ত ৰেলৱে কৰ্তৃপক্ষই 12খন অতিৰিক্ত ৰেলগাড়ীৰ ব্যৱস্থা কৰিব। সামগ্ৰিকভাৱে পৰীক্ষা অনুষ্ঠিত কৰাৰ দায়িত্বত থকা সেৱাৰ ৰমেশ সঞ্জয়নে পৰীক্ষাৰ্থীসকলক যথাসম্ভৱ সোনকালে পৰীক্ষা কেন্দ্ৰত উপস্থিত হবলৈ আহান জনাইছে। শ্ৰীজৈনে কয় যে এইবাৰ পৰীক্ষাত 150টা প্ৰশ্ন থাকিব আৰু প্ৰত্যেকটো প্ৰশ্নৰ বিপৰীতে 1 নম্বৰকৈ থাকিব। অনলাইন ট্ৰেডিং গোচৰৰ অভিযুক্ত সুমি বৰাই যোৱা নিশা ডিব্ৰুগড় আৰক্ষীৰ সন্মুখত আত্মসমৰ্পণ কৰে। ভুৱা ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুণ্ঠন কৰাৰ অভিযোগত বিশাল ফুকনক গ্ৰেপ্তাৰৰ পাছৰ পৰা সুমি বৰা পলাতক অৱস্থাত আছিল। আত্মসমৰ্পণৰ পাছতে STFএ সুমিক জিম্মাত লয়। অসম আৰক্ষীয়ে ভাৰত বাংলাদেশ সীমান্তত 3জন বাংলাদেশী নাগৰিকক আটক কৰিছে। তেওঁলোকক সুমন হুছেইন, সুহানা খাতুন আৰু এভা আখতাৰ বুলি জানিব পৰা গৈছে। অসম আৰক্ষীয়ে তেওঁলোকক চিনাক্ত কৰি ইতিমধ্যে সফলতাৰে সীমান্ত পাৰ কৰাই ঘূৰাই পঠাইছে। এই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোনো বাংলাদেশী নাগৰিক যাতে অসমত প্ৰৱেশ কৰিব নোৱাৰে সেই বিষয়ক লৈ চৰকাৰ সম্পূৰ্ণভাৱে সষ্টম হৈ আছে বুলি সামাজিক মাধ্যমৰ এটা বাৰ্তাত উল্লেখ কৰে। যোৰহাট দগাঁও আৰক্ষীয়ে নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই 4টাকৈ সৰবৰাহকাৰীক আটক কৰিবলৈ সমৰ্থ হৈছে। আৰক্ষী গোপন সূত্ৰৰ পম খেদি যোৰহাটৰ কান্ধুলিমাৰি কটকী গাঁও আৰু পশ্চিম মুকুন্দআটি গাঁৱত অভিযান চলাই এই সৰবৰাহকাৰীকেইটাক গ্ৰেপ্তাৰ কৰে।